Hello guys, কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে খবৰ ভাল এন্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল xtremeriderassam তো আজি মই দেখাম আপোনালোকক ডিব্ৰুগড় পূজা কেনেকুৱা হয় মই আপোনালোকক গোটেই ডিটেইলছ দেখাই থাকিম হল নাইট আজি পূজা চোৱা হ'ব আমি এতিয়া যাম ডিব্ৰুগড় এটা পূজা মণ্ডপ এক্সপ্লোৰ কৰিম আৰু লগতে আমি 2টা বজাত এটা ৰাইডো কৰিম মটোভ্লগিঙো ৰাইড কৰিম আৰু দেখাম আপোনালোকক ক'ত কি হৈ আছে তো চাই থাকিব একেলগে তেতিয়াহে গম পাব ডিব্ৰুগড় পূজাটো কিমান ডাঙৰ আমি আছোঁ এতিয়া ডিব্ৰুগড়ত বৰ্তমান ডিব্ৰুগড়ত ইমান ডাঙৰ পূজা হৈ আছে মই আপোনালোকক দেখাম এতিয়া আৰু লগতে এই ইণ্ডিয়া ক্লাবত কিমান ডাঙৰ পূজা হৈ আছে মই আপোনালোকক চব দেখাম আৰু ডিব্ৰুগড়ত কিমান ক্ৰাউড সেইটো দেখাই আছোঁ এতিয়া ঢোল বাজি আছে মই ঢোলৰ আপোনাৰ হেৰি ৰগৰো দেখাই আছোঁ বাৰু Durga Puja আৰু লগতে ক্ৰাউড কিমান ক্ৰাউড হৈ আছে ইয়াত পুৰা যেহেতু 2 বছৰ ধৰি দুৰ্গা পূজা হোৱা নাছিলে এই বছৰ দুৰ্গা পূজা হৈছে আৰু মানুহ ভিৰৰ কোনো অভাৱ নাই ইয়াত আমি মাৰাপুতি পূজা চাই আছোঁ মোৰ বন্ধু এজন আহিছিলে একদম কি খবৰ কি খবৰ একদম চেপনৰ পৰা আজি কেইটা বজাত পালি কি ক'ম আৰু বিশেষ ক'বলৈ নাই 8টামান বজাত পালোহি তো এটা IPL পূজা চাব আহিছোঁ যিহেতু IPL পূজাত লাগি যা এইফালে আছে MS ধোনী দাদা খবৰ ভাল আপোনাৰ আপুনি বহি আছে MS ধোনী আগতো আছে বেলেগ মই দেখাম এতিয়া এইফালে আছে কোন নামটো নাজানো খালি জনাব আপোনালোকে মই ভালকৈ IPL যিহেতু নাচাওঁ আমি খাই আছোঁ খিচিৰি এয়া খিচিৰি এইটো আমাৰ খোৱা মেইন মানুহজন এইফালে আহিছে ৰাহুল খিচিৰি খাবা আমি আহি পালোঁ বাজবাৰী এটা মই আপোনালোকক পূজা হেৰি দেখাব বিচাৰিছোঁ
তো গাইজ আমি ডাইৰেক্ট আহি গ'লো আপোনাৰ মটোব্লগিং ছেটআপত আৰু মটোব্লগিং কৰি আছোঁ আজি দুৰ্গা পূজাৰ দিনাখন যিহেতু আজি ভাচান আজি 5 তাৰিখ আজিয়ে লাষ্ট পূজা আজিয়ে ফাৰ্ষ্ট পূজা ক'বলৈ গ'লে আৰু তো আজিৰ পৰা আৰু পূজা নাই তো আজি যিহেতু ভাচান আজি ফুৰি লৈছোঁ ৰাতি ৰাইড কৰি লৈছোঁ মোৰ লগত আছে মানস 250 ৰাইডাৰ আৰু আমি এতিয়া গৈ আছোঁ ৰাতিৰ পূজা চাবলৈ তো গাইজ গেহেম বজাৰ তিনিআলিটো এতিয়ালৈকে লাগি আছে ভিৰ এতিয়া ৰাতিত আপোনাৰ বাজিলে 3টা এতিয়া 3টা বজাতো লাগি আছে ভিৰ আৰু এতিয়া আমি যাম আপোনাৰ হয়তো পণ্টল বজাৰ চাই এতিয়া আজি গোটেই ডিব্ৰুগড় ফুৰিম ভাবিছোঁ গোটেই ডিব্ৰুগড় নহয় মানে মেইন ডিব্ৰুগড় টাউনটো ঘূৰিম আৰু এইপিনেতো জামে লাগি আছে যাম কেনেকৈ এতিয়া সেইটোৱে ভাবি আছোঁ ৰাইডাৰ বাহিৰত আছে বাহিৰত চৰি পিছত ৰাইডাৰ পিছত আছে আহি আছে বাৰু আমি জামটো পিনে পৰা ওলাই লওঁ প্ৰথম তো গাইজ ইয়াত পুলিচো চেকিং কৰি আছে পুলিচো আছে আৰু লগত আমি এইপিনে পৰা ওলাই দিছোঁ লাহেকৈ পণ্টল বজাৰ তো গাইজ ভিৰ চওক ভিৰ কেনেকুৱা ভিৰ চবফালে ভিৰ যাবই নোৱাৰি কোনফালেও তো গাইজ গংগাপাৰা ওচৰত পালোঁ গংগাপাৰা ইয়াত বহুত ধুনীয়া বনাইছে চলো আজিতো নাইট ৰাইড কৰি বহুত ভাল লাগিছে কিন্তু দেই আজি যিহেতু আজি লাষ্ট পূজা মানে আজিয়ে ভাচোন আৰু আজিয়ে লাষ্ট আজিয়ে ফাৰ্ষ্ট তো লাইটিং চক মই আপোনালোকক দেখাইছোঁ লাইটিং চক মাই গড লাইটিং চক গাইজ লাইটিং চক ক্ৰাউড চক ৰাতি 3টা 4টা বাজিলে যদিও ভিৰ এতিয়ালৈকে কমা নাই ইয়াত 3টা 4টা বাজিছে যদিও ভিৰ এতিয়ালৈকে কমা নাই আজি ফাটাফাটি হ'ব তো গাইজ মই এতিয়া আহি পালোঁ আপোনাৰ পণ্টল বজাৰ চাৰিআলি পণ্টল বজাৰ ইয়াত এতিয়া লাইট জ্বলি আছে এতিয়াও চক একদম তাজা হৈ আছে পুৰা হেভি একদম পুৰা খাটাৰনাক পূজা হৈছে কিন্তু ইয়াত মানুহ অলপ খালী হৈ গ'ল আৰু তো গাইজ ক্ৰাউড ইয়াতো হৈ আছে জ্যোতিনগৰত আপোনালোকৰ জ্যোতিনগৰত পুৰা ক্ৰাউড হৈ আছে ইয়াতো পুৰা ভিৰ হৈ আছে এতিয়াও আপোনালোকে দেখিছে আজি পুৰা মানে আজি বাইক লৈ আজি ঘূৰিবলৈ কাৰণে ওলাই আহিলোঁ আজি জছত আজি চক ইয়াত পুৰা হৈ আছে পুৰা হৈ আছে আপোনালোকৰ ক্ৰাউড ইয়াত তো গাইজ আমি এতিয়া ৰাতি ফুৰিব গৈ আছোঁ বকুলৰ পূজা চাবলৈ গৈ আছোঁ আৰু আমাৰ লগৰ ৰাইডাৰ গৈ আছে দুজন এটা স্প্লেণ্ডাৰ এটা ডিউক 250 লৈ আমি গৈ আছোঁ ডাইৰেক্ট বকুলৰ এতিয়া টাৰ্গেট বকুল এতিয়া চবফালে এতিয়া লাহে চাই গৈ থাকিম আৰু এনেকৈ